প্রাথমিক শিক্ষাত বহিরাজ্যর প্রার্থীর অভাবনীয় ভিড়। শিক্ষক পদত এইবার উত্তর প্রদেশ পশ্চিমবঙ্গর প্রার্থীর নিযুক্তি নিশ্চিত। আখরে আখরে ফলিয়ালে ND24-র বাতরি, শিক্ষক পদত বহিরাজ্যর প্রার্থীর নিযুক্তির পথ প্রশস্ত। হিন্দি বলয়ে গ্রাস করার শঙ্কা ঘনীভূত, আৰু ৰক্ষা নাই। ৰেলৱেকে ধৰি অন্যান্য কেন্দ্ৰীয় প্ৰতিষ্ঠানৰ দৰে ৰাজ্যৰ ৰাজহুৱা শিক্ষা খণ্ডকো অদূৰ ভৱিষ্যতে গ্ৰাস কৰিব হিন্দী বলয়ে। সম্পূৰ্ণ ৰাজনৈতিক পৃষ্ঠপোষকতাতে ইয়াৰ ৰোডমেপ প্ৰস্তুত হোৱাই নহয়, ৰোডমেপ অনুসৰিয়েই ইয়াক কাৰ্যকৰী কৰাৰ দিশে আগবাঢ়িছে ৰাজ্যৰ স্কুল শিক্ষা বিভাগ। আৰু সেই মৰ্মে এইবাৰ ৰাজ্যৰ বিভিন্ন স্থানৰ প্ৰাথমিক বিদ্যালয়ত শিক্ষক হিচাপে নিযুক্তি লাভ কৰিব বিহাৰ, পশ্চিমবংগ, উত্তৰ প্ৰদেশ, মেঘালয়, অৰুণাচল প্ৰদেশ, মিজোৰাম আদি ৰাজ্যৰ প্ৰাৰ্থীয়ে। কিন্তু অসমত বহু সংখ্যক বেংগলী ভাষী, বেংগলী মিডিয়ামৰ স্কুল আছে, আৰু বৰাক উপত্যকাতে হিন্দী মিডিয়ামৰ স্কুল আছে। তো তাত তেওঁলোকৰ L1 যাৰ হিন্দী আছে বা L1 যাৰ বেংগলী আছে, তেনে কিছু সংখ্যক প্ৰাৰ্থী আহিছে। কিন্তু এতিয়াই কিমান সংখ্যক প্ৰাৰ্থী হ'ব, কি হ'ব, এই কথাটো ক'ব পৰা নাযায়। কাৰণ ইয়াৰ ডকুমেণ্ট ভেৰিফিকেশ্যনৰ প্ৰক্ৰিয়া এটা চলি আছে। আফটাৰ ডকুমেণ্ট ভেৰিফিকেশ্যন যেতিয়া ফাইনেল লিষ্ট ওলাব, তেতিয়াই কথাটো হ'ব। সততে জাতি মাটি ভেটি ৰক্ষাৰ শ্লোগান দিয়া চৰকাৰখনে গ্ৰহণ কৰা এই থলুৱা বিৰোধী গভীৰ ষড়যন্ত্ৰ সন্দৰ্ভত চলিত বৰ্ষৰ 11 জানুৱাৰীতেই ND24-ত প্ৰথমবাৰৰ বাবে সম্প্ৰচাৰিত হৈছিল এই প্ৰতিবেদন। শিক্ষিত নিবনুৱাৰ বাবে দুখবৰ। ৰাজ্যত দুবছৰলৈ অনুষ্ঠিত নহয় টেট। শিক্ষক পদত বহিৰাজ্যৰ প্ৰাৰ্থীৰ নিযুক্তিৰ পথ প্ৰশস্ত। আগন্তুক দুবছৰলৈ ৰাজ্যত অনুষ্ঠিত নহয় টেট। বুধবাৰে এক সংবাদমেলত এই ঘোষণাৰে ৰাজ্যৰ শিক্ষিত নিবনুৱা যুৱক যুৱতীক আশাহত কৰে শিক্ষামন্ত্ৰী ডাক্টৰ ৰণুজ পেগুৱে। লোৱাৰ প্ৰাইমেৰী আৰু আপাৰ প্ৰাইমেৰী টেট অহা দুটা বছৰলৈ আমি অনুষ্ঠিত নকৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। ইয়াৰ কাৰণ ব্যাখ্যা কৰিবলৈ গৈ শিক্ষক পদত বহিৰাজ্যৰ প্ৰাৰ্থীৰ নিযুক্তিৰ পথ প্ৰশস্ত কৰি শিক্ষামন্ত্ৰী ডাক্টৰ ৰণুজ পেগুৰ ঘোষণা, এতিয়াৰে পৰা চিটেট উত্তীৰ্ণয়ো শিক্ষক পদৰ বাবে কৰিব পাৰিব আবেদন। ইতিমধ্যে আমাৰ টেট পাছ কৰি থোৱা যথেষ্ট সংখ্যক কেণ্ডিডেট আমাৰ আছে, সেইটো হ'ল এক নম্বৰ কথা। দ্বিতীয় কথাটো হ'ল, এতিয়া আমি সিদ্ধান্তটো গ্ৰহণ কৰিছোঁ যে আমি ৰাজ্য চৰকাৰে টেট নাপাতোঁ, এতেকে আমি চিটেট এলাউ কৰিম। গতিকে যিসকলৰ চিটেট আছে তেওঁলোকেও এপ্লাই কৰিব। থলুৱা বিৰোধী গভীৰ ষড়যন্ত্ৰ গুমৰ ফাঁক হোৱাৰ পাছতেই হিন্দী বলয়ক প্ৰাধান্য দিয়া শিক্ষামন্ত্ৰী ডাক্টৰ ৰণুজ পেগুৰ এই সম্পৰ্কত প্ৰথম যুক্তি। নহয় নহয়, এইটো হিন্দী বিষয় লেংগুৱেজ শিকোৱা টিচাৰৰ কাৰণে এইখিনি ভেকেঞ্চি নহয়। এইটো মিডিয়াম য'ত এছিষ্টেণ্ট টিচাৰ, LP-ৰ যিসকল টিচাৰ, সকলোবিলাক এছিষ্টেণ্ট টিচাৰ, তাতে বেছি সংখ্যক আমাৰ পদ আছে। গতিকে তেওঁলোক যিসকলৰ হিন্দীটো L1, তেওঁহে তাত নিযুক্তি পাব। কেৱল সেয়াই নহয়, বহিৰাজ্যৰ প্ৰাৰ্থীক শিক্ষক হিচাপে নিযুক্তি দিয়াৰ স্বাৰ্থত আৰু এখোজ আগুৱাই গৈ শিক্ষামন্ত্ৰীগৰাকীয়ে এইবাৰ এইদৰেই আগবঢ়ালে দ্বিতীয় যুক্তি। তেতিয়াতো মই সংবিধানখন সংশোধন কৰিব লাগিব। সংবিধানখন সংশোধন কৰিব লাগিব যে এখন ৰাজ্যৰ মানুহে সেই ৰাজ্যখনতে চাকৰি পাব, সি বেলেগ ৰাজ্যত আৰু চাকৰি নাপায়। অৱশ্যে ইয়াৰ মাজতে বিশেষভাৱে সক্ষম লোকৰ বাবে সংৰক্ষিত পদত নিযুক্তিৰ নামত চলা কাৰচাজি আৰু মেডিকেল বৰ্ডৰ ভূমিকাক লৈ উত্থাপিত হোৱা প্ৰশ্ন সন্দৰ্ভত কঠোৰ স্থিতি গ্ৰহণৰ কথা উল্লেখ কৰে শিক্ষামন্ত্ৰীগৰাকীয়ে। ক'ৰবাত কোনোবাই কেতিয়াবা গণ্ডগোল যদি কৰিছে, সেইখিনি মেডিকেল কলেজৰ যি মেডিকেল বোৰ্ড আছে তাত সেইখিনি ধৰা পৰিছে। মেডিকেল কলেজে কি কৈছে আমি সেইটোৱে চাওঁ। এতিয়া তদন্তত ওলাই পৰিলে কোনে চাৰ্টিফিকেট দিছে সেইখিনিলৈকো আমি যাম, আৰু গৈ পেলাই তাত আমি বিহিত ব্যৱস্থা গ্ৰহণ কৰিবই লাগিব। ভিডিঅ' জাৰ্নেলিষ্ট পুলকেশ পাঠকৰ সৈতে মুকুটত্ৰয়ৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।